কথা কলে আর জিভার পানি পড়িয়ে আহে। যা যা চাহ একাপ বনায় আনাগৈ। একা নহয় দুকাপ বনাবা, দুজনী একেলগে খাম। ঘরখনত তুমি আর ময়হে আছো। হব মা। মই ধৰিছো ধৰিছো বোৱাৰী, ৰবা, কিবা হ'ল পটককে? কিয় বা মূৰটো ঘূৰাইছা? ঘৰত কোনো এজনীও নাই নহয়। আহাচোন আহা, মোৰ বিচনাখনতে শুই দিয়াহি। বাইদেউ, মোৰ বোৱাৰীজনী ডাঙৰ কিবা হোৱা নাইতো, মোৰ বৰ দুখ লাগে। ইহঁতকেইজনী কিবা এটা হ'লে মই বেছি কষ্ট পাওঁ। নাই নাই আণ্টি, আপুনি ইমান চিন্তা কৰিব নালাগে। আৰু মোৰ ভাল লাগিছে জানে, আপুনি এজনী শাহু হৈ বোৱাৰীৰ কথা ইমান চিন্তা কৰিছে। আপোনাৰ দৰে শাহু পোৱাটো সঁচাকৈ ভাগ্য লাগিব। আৰু শুনক, ইমান চিন্তা কৰিব নালাগে, আপোনাৰ বোৱাৰীৰ ডাঙৰ একো হোৱা নাই। বৰঞ্চ আপোনাৰ বোৱাৰীৰ ভাল খবৰহে আছে, তাই মাক হ'বলৈ ওলাইছে। কি, আপুনি সঁচাকৈ কৈছে? তাৰ মানে মই আইতা হ'ব ওলাইছোঁ? মোৰ ঘৰলৈ নাতি আহিব? মই কি কৰিম এতিয়া? মই পুনৰ সোনকালে খবৰ দিব লাগিব। হয়, আপুনি আইতা হ'ব ওলাইছে। পিছে মই ইয়াত আৰু বেছি দেৰি কৰিব নোৱাৰোঁ, মোৰ আৰু এটা পেচেণ্ট অলৰেডি চিভিলত আছেই। মই গৈ থাকোঁ, দিয়ক, অলপ কেয়াৰ ল'ব। অ' মেঘালী, মেঘালী, শুনিছানে ডাক্তৰণী বাইদেউ কি কৈ গ'ল? তুমি মোক বহুত ডাঙৰ সুখ এটা দিব ওলাইছা, তুমি মা হ'ব ওলাইছা, মই নাতি পাম। মোৰ যে কিমান ভাল লাগিছে, আমাৰ ঘৰখনলৈ আৰু এজন নতুন আলহী আহিব। সৰু বোৱাৰী আৰু মাজু বোৱাৰীয়ে এইটো খবৰ পালে আৰু বহুত ভাল পাব। তোমাক বহুত বহুত ধন্যবাদ। আৰু এটা কথা, তুমি এতিয়াৰ পৰা সম্পূৰ্ণ ৰেষ্টত থাকিব লাগিব। ঘৰৰ সকলো কাম আমি কেইজনীয়ে কৰিম, তুমি একদম ৰেষ্টত থাকিব লাগিব। আপুনি সোনকালে এওঁকো খবৰটো দি দিয়কচোন, তেওঁ খবৰটো শুনি বহুত ভাল পাব। দিম দিম বোৱাৰী, মই সকলোলৈকে খবৰ দিম, এই খবৰটো সকলোৱে ভাল পাব। ৰবা, মই খবৰ দিওঁগৈ, ফোনটো ক'ত আছে জানো বিচাৰি লওঁ। গোটেই দিন থাকি কামো লাগি যায়গৈ, ঘৰটোকে সাৰি পেলাওঁ, থিয়ে এইখন কাম কৰিব পাৰিম নহয়। একোতো মোৰ অসুবিধা নহয়, কিমান আৰু মাক আৰু ভণ্টি দুজনীকনো কাম কৰিবলৈ দিম, বেয়া লাগে তাহাঁতলৈ, ময়ে সাৰি পেলাওঁ ঘৰটো। ৰবা ৰবা মেঘালী, কি কৰিছা তুমি? এয়া ঘৰটো কিয় সাৰিছা? এনেকৈ পেটত ভেজা দি দি হাউলি কাম কৰিলে তোমাৰ লগতে গৰ্ভত থকা সন্তানটিয়েও কষ্ট পাব নহয়। কি দৰকাৰ তোমাৰ এনেকৈ কাম কৰিবলৈ? আমি কেইজনী আছোঁ নহয়, আমাক ক'লেই হয় নহয়। আ, কিমান আৰু দিনৰ দিনটো এনেই থাকিম? এনেই থাকি থাকি কিবা এটা ভালেই নালাগে দেখোন। আৰু আপোনালোকে ইমান কাম কৰি থাকে, মোৰ জানো বেয়া নালাগে, সেয়ে ভাবিলোঁ ঘৰটো ময়ে ঝাৰু দি দিওঁ। নালাগে নালাগে, তুমি একো কাম কৰিব নালাগে, তোমাক ৰেষ্টত থাকিবলৈ কৈছোঁ নহয়, ৰেষ্টত থাকা। কি হ'ল হয় যদু, তই ইমান ঘৰ ধৰকৈ ঘৰলৈ আহিছ যে, কি হ'ল কচোন? আৰু তোৰ মুখত এইবোৰ কি হ'ল? এইটো বৰ ডাঙৰ ঘটনা হ'ল, আপোনালোকৰ ফেক্টৰীটোত কোনোবাই জুই লগাই দিলে, আৰু জুই লগাৰ বাবে ফেক্টৰীত কাম কৰা কেইবাজনো মানুহ থিতাতে মৰিলে। এতিয়া ওচৰৰ মানুহবিলাকে সকলোবোৰ দোষ দাদাহঁতৰ ওপৰত জাপি দি মাৰধৰ কৰিলে। দাদাহঁত এতিয়া চিভিলত আছে, মই আপোনালোকক খবৰটো দিবলৈ পলাই মেলি আহিছোঁ। মোৰ বেকুখন কিবা এটা হৈছে, অহ বোৱাৰী, মই মৰিম এতিয়া। মাৰ কিবা এটা হৈছে, ধৰকচোন ধৰকচোন, মাক হস্পিটেল লৈ যাব লাগিব এতিয়া। তুমি ঘৰলৈ যোৱা গৈছোন, যোৱা নমহীয়া কাৰে এনেকৈ মোৰ লগত দিনে ৰাতিয়ে টোপনি ক্ষতি কৰি থাকিলে তোমাৰ সন্তানটোৱে বৰ কষ্ট পাব নহয়। যোৱাচোন যোৱা। আৰু শুনা, তোমালোক কেইজনীয়ে ইমান কষ্টত থাকিব নালাগে, আমাৰ ফেক্টৰীটো ঘূৰি ভালকৈ বনাব নোৱাৰালৈকে নহ'লে গোটেইকেইজনী মাৰ ঘৰলৈকে যোৱাগৈ যোৱা, এনেকৈ থাকিলে বৰ কষ্ট পাবা। মা, এইবোৰ আপুনি কি কথা কৈছে? আপোনাক আৰু এওঁলোকক এইদৰে হস্পিটেলত এৰি আমি কেনেকৈ ঘৰলৈ যাম? আৰু আমি এইখন ঘৰৰ বোৱাৰী, সুখে দুখে প্ৰতিটো সময়তে আপোনালোকৰ লগত থকাটো আমাৰ কৰ্তব্য। এতিয়া আপোনালোকৰ বিপদ দেখি মই পলাব নোৱাৰোঁ নহয়। একো নহয়, এনেকুৱা অৱস্থাত অলপ কষ্ট কৰিলে ভাল, তেতিয়াহে নৰ্মেলকৈ সন্তান জন্ম দিব পাৰিম। বোৱাৰী, শেৱালীয়ে কৈছিলে তুমি বোলে ৰাস্তা ভাল কৰা, তাতো কাম কৰিছা, এইটো অৱস্থাৰে তুমি ইমান গধুৰ গধুৰ বস্তুবোৰ নঙাটো তোমাৰ বাবে ভাল জানো। মই তোমালোকৰ ভালৰ বাবে কৈছোঁ, তোমালোক ঘৰলৈকে যোৱা গৈছোন যোৱা। নাই নাই মা, এইটো কেতিয়াও কৰিব নোৱাৰোঁ, আপোনালোকক এইটো অৱস্থাৰে ইয়াত পেলাই আমি ঘৰলৈ যাব নোৱাৰোঁ। আপুনি আমাক ইমান মৰম চেনেহৰ মাজত ৰাখিছে, কোনো দিন একো কষ্ট পাবলৈ দিয়া নাই, আমাৰ সকলো বিপদৰ সময়ত আপুনি কাষত থিয় দিছে। এতিয়া আপোনাৰ বিপদ হ'লত আমি আপোনাৰ কাষত থিয় নিদিয়াকৈ কেনেকৈ গুচি যাম কওক? এইবিলাক কথা আপুনি কেতিয়াও নক'ব। বাইদেউ, আপোনালোকৰ সকলোকেইটা পেচেণ্ট এই নাৰ্ছিং হোমখনৰ পৰা খালী কৰি দিবলৈ কৈছে। ছাৰে আগতে গম পোৱা নাছিল আপোনালোকৰ ফেক্টৰীটো যে বৰ্তমান নাই, আৰু আপোনালোকৰ ইয়াত যদি ইমান দিন পেচেণ্ট ৰাখিবলৈ হয়
বহুত বিল উঠি যাব নহয়, ইমানখিনি বিল আপোনালোকে কেনেকৈ দিব? গতিকে আপোনালোকে পেচেণ্টখিনি সোনকালে ইয়াৰ পৰা নিয়াৰ ব্যৱস্থা কৰক। ছাৰ, এইবোৰ কি কথা কৈছে আপুনি? এনেকুৱা ইমাৰ্জেঞ্চি পেচেণ্টকেইটা আমি কলৈ লৈ যাম এতিয়া? হয়, আমাৰ ফেক্টৰীটো নাই, কিন্তু আমিও এনেই বহি থকা নাই নহয়। আমি তিনিওজনীয়ে কাম কৰি আছোঁ। আপোনালোকৰ যিমানখিনি বিল উঠে আমি পৰিশোধ কৰিম নহয়। এইবিলাক বিষয়ে আৰু এতিয়া কৈ কোনো লাভ নাই। আমাৰ ছাৰে যিকোনো কথা এবাৰেই সিদ্ধান্ত লয়, এবাৰ সিদ্ধান্ত লোৱাৰ পাছত সেইটো সিদ্ধান্ত কেতিয়াও সলনি নকৰে। গতিকে আপোনালোকে সোনকালে কেবিনকেইটা খালী কৰক। আপোনালোকৰ বাবে মোৰো চাকৰি যাব নহ'লে। সোনকালে কৰক। অঁ, যদিহে পেণ্ডিং বিলখিনি আপুনি আজি গধূলিৰ ভিতৰত জমা কৰিব পাৰে তেতিয়া হয়তো ছাৰে কিবা এটা চিন্তা কৰিব পাৰিব, নহ'লে কোনো উপায় নাই। ঠিক আছে ছিষ্টাৰ, সন্ধিয়া সময়লৈকে আপোনালোক অলপ অপেক্ষা কৰক। আমি কিবা প্ৰকাৰে আপোনালোকৰ পেণ্ডিং বিলখিনি জমা কৰিবলৈ চেষ্টা কৰিম। ঠিক আছে, যি কৰে সোনকালে কৰক। চাব, মাত্ৰ মাজত আৰু 6 ঘণ্টা সময় আছে। এই 6 ঘণ্টা সময়ত আপোনালোকে সকলোখিনি টকা যোগাৰ কৰক, নহ'লে সকলো তালি টোপোলা বান্ধি কেবিনকেইটা খালী কৰি দিব। দেখিছেনে বোৱাৰী, যেতিয়া দুখ আহে চাৰিওফালৰ পৰা দুখেই আহে। ইমানখিনি বিপদ এতিয়া তোমালোকে কেনেকৈ পাৰ কৰিবা কোৱাচোন? ইমানখিনি টকা কেনেকৈ যোগাৰ কৰিবা? আমাৰ যি হয় হ'ব, তোমালোক কেইজনী ঘৰলৈ যোৱাগৈ যোৱা। মই আকৌ কৈছোঁ তোমালোকক। হ'ব মা, এই বিষয়ে আৰু মই একো পাতিব নিবিচাৰোঁ। আজি সন্ধিয়ালৈকেও সময় অলপ আছে, ৰ'বচোন কি কৰিব পাৰোঁ চাওঁ। মই এতিয়া যাওঁ দিয়ক, আপুনি ভালকৈ থাকিব। কি হ'ব বাৰু, আমি তিনিজনীকৈ বোৱাৰী থাকিও তেওঁলোকৰ একো এটা কৰি দিব পৰা নাই। গধূলি হ'ব এতিয়া, আমাক যিমানখিনি দৰকাৰ আছিল পইচা, সেইখিনি পইচা এতিয়াও যোগাৰ কৰিব পৰা নাই। ইফালে ইফালে মাকো যদি হাৰ্ট অপাৰেশ্যনটো কৰিব নোৱাৰোঁ সোনকালে, মাকো আমি হেৰুৱাব লাগিব। মই একো উপায়ে বিচাৰি পোৱা নাই বা। ময়ো মোৰ সকলো বন্ধু বান্ধৱীকে পইচা ধাৰে বিচাৰি চালোঁ, কিন্তু কোনোৱেও দেখোন দিবলৈ নিবিচাৰে। আচলতে এনেকুৱা বিপদৰ সময়তহে কোন আপোন কোনৰ ধৰিব পাৰি। মায়ে আমাক কৈছে ঘৰলৈ গুচি যাবলৈ, কিন্তু সকলোখিনি বিপদ জানি শুনিও আমি কেনেকৈ এৰি যাম? আমি যিকোনো প্ৰকাৰে মাহঁতক এই বিপদৰ পৰা উদ্ধাৰ কৰিবই লাগিব। এইজনী দেখোন, আমি মাহঁতক ভৰ্তি কৰি থোৱা নাৰ্ছিং হোমখনৰ মালিকৰ চিয়েক। ইছ, তোমালোকে মোক বচোৱা, মোৰ কিবা এটা হৈছে। না, চিন্তা নকৰিবা, তোমাক আমি নিশ্চয় একো হ'বলৈ নিদিওঁ। পিছে কোৱাচোন, তোমাক এনেকুৱা অৱস্থা কোনে কৰি এনেকৈ পেলাই থৈ গ'ল? কোৱাচোন সোনকালে। কোনোবা দুষ্ট মানুহ কেইটামানে মই স্কুলৰ পৰা আহোঁতে মোক জগদস্তি ধৰি লৈ গ'ল, আৰু মোৰ গাত যিমানখিনি সোণৰ গহনা পাতি আছিলে সকলোখিনি লৈ গ'ল। আৰু চোৱা, মোক এইদৰে মাৰি এইখিনি পেলাই থৈ গৈছে। মোৰ উশাহ ল'বলৈ বৰ কষ্ট হৈছে বা। মোক সোনকালে মেডিকেল লৈ যোৱা। ৰবা ৰবা, আমি এতিয়াই তোমাক মেডিকেল নিয়াৰ ব্যৱস্থা কৰিম। মেঘালী, সোনকালে ৱাঞ্জয়ক কল কৰচোন। অঁ কোৱা, তোমালোকৰ পইচা যোগাৰ হ'লনে নাই? ছাৰ, আমি অলপমান পইচা যোগাৰ কৰিলোঁ, কিন্তু সম্পূৰ্ণকৈ যোগাৰ কৰিব নোৱাৰিলোঁ। কি পইচা যোগাৰ হোৱাই নাই, তেতিয়াহ'লে ইয়ালৈ কিয় আহিছা? তোমালোকক পইচা যোগাৰ কৰিহে মোৰ ওচৰলৈ আহিবলৈ কৈছিলোঁ। অঁ, তাৰমানে তোমালোকে মোৰ ওচৰত কাকুতি মিনতি কৰিবলৈ আহিছা, কিন্তু লাভ নহ'ব, বুজিছা? কাকুতি মিনতি কৰি একো লাভ নহ'ব। এইবিলাক কাকুতি মিনতি কৰিলে পেট নভৰে নহয়। এইখন নাৰ্ছিং হোমৰ চিকিৎসা যেনেকুৱা, বিলো তেনেকুৱা। গতিকে এইখন নাৰ্ছিং হোমৰ চিকিৎসা পাবলৈ হ'লে সম্পূৰ্ণ টকা তোমালোকে জমা কৰিবই লাগিব। ছাৰ, আপুনি ভুল ভাবিছে। মই আপোনাৰ ওচৰলৈ একো কাকুতি মিনতি কৰিব অহা নাই। আচলতে আপোনাৰ ছোৱালীজনী কোনোবাই অপহৰণ কৰি নিছিল, আৰু গাৰ সকলো গহনা পাতি খুলি লোৱাৰ পাছত মাৰি পেলাই ৰাস্তাত পেলাই থৈ গৈছিল। আমি পাই ততালিকে মেডিকেললৈ লৈ আহিছোঁ। সেই খবৰটো দিবলৈহে মই আপোনাৰ ওচৰলৈ আহিছিলোঁ। কি কি কৈছা এইবোৰ? তুমি ক'ত আছে মোৰ মাইনাজনী? মাইনা, অ' মাইনা, কি হৈছে তোমাৰ? তোমাৰ কি হৈছে? কোন মানুহ পাপা চিনি নাপাওঁ, কিন্তু মই স্কুলৰ পৰা আহোঁতে মোক দূৰ দবাস গাড়ী ঘোঁৰা লৈ গ'ল, আৰু মোৰ গাত থকা সকলো সোণৰ গহনা পাতি লৈ মোক মাৰি মেলি ৰাস্তাত পেলাই থৈ গ'ল। ইমান কষ্ট পালোঁ, ইমান চিঞৰ বাখৰ কৰিলোঁ, মোৰ ওচৰেদি ইমান মানুহ পাৰ হৈ গ'ল, কিন্তু কোনোৱে মোক সহায় নকৰিলে। আজি যদি সেই বাকেইজনী নাপালোহেঁতেন, মোক মই চাগে তাতে মৰিয়ে থাকিলোহেঁতেন। পাপা, তোমালোকে মোক আৰু জীৱিত অৱস্থাত নাপালাহেঁতেন। সঁচাকৈ বাকেইজনী বহুত ভাল, মাহঁতৰ বাবেহে মই আজি আকৌ নতুনকৈ জীৱন পাম। কি কৈছা এইবোৰ তুমি? মইহে তাহাঁতৰ পৰিয়ালটোৰ লগত বৰ অন্যায় কাম কৰিলোঁ নেকি? মোৰ নিজৰে লাজ লাগিছে। তাহাঁতৰ লগত ইমানখিনি কৰাৰ পাছতো তাহাঁতে মোৰ ছোৱালীজনীৰ এইটো অৱস্থা দেখি ততালিকে হস্পিটেল আনিলে। সঁচাকৈ মই মোৰ ভুল শুধৰাবই লাগিব। তেওঁলোকৰ সকলো চিকিৎসা মই ইয়াত বিনামূলীয়াকৈ কৰি দিম। পাপা, তুমি
তেওঁলোকৰ লগত বেয়া নকৰিবা। মোক জীৱনদান দিছা, মোক যদি তুমি ভাল পোৱা তেতিয়াহ'লে তেওঁলোকক সকলো চিকিৎসা পাতি তুমি বিনামূলীয়াকৈ কৰি দিয়া কালি। তোমালোক তিনিওজনী সঁচাকৈ মোৰ ঘৰৰ লক্ষ্মী। তোমালোকৰ বাবে মোৰ লগতে মোৰ ল'ৰা তিনিটায়ো নতুনকৈ জীৱন পালে। সঁচাকৈ মই পূৰ্বজন্মত কিবা এটা ভাল কাম কৰিছিলোঁ যাৰ বাবে তোমালোকৰ দৰে তিনিজনীকৈ সংস্কাৰী বোৱাৰী মোৰ ঘৰত পালোঁ। আমিও চাগে পূৰ্বজন্মত কিবা এটা ভাল কাম কৰিছিলোঁ, সেইবাবে আপোনালোকৰ দৰে ইমান এটা ভাল পৰিয়ালৰ বোৱাৰী হ'ব পাৰিলোঁ। আমি ইমান দুখীয়া ঘৰৰ যদিও আপোনালোকে আমাক কোনোদিন অনুভৱ হ'বলৈ নিদিলে। নিজৰ ছোৱালীৰ দৰে যিদৰে ৰাখিম বুলি কথা দিছিল ঠিক সেইদৰে ৰাখিছে। আমিও আপোনাক শাহু হিচাপে পাই বহুত সুখী। মা বা এতিয়া এনেকৈ কথা পাতি থাকিব নালাগে বোলা, আমাৰ সুখৰ দিন আকৌ উভতি আহিছে। সেইবাবে মই সৰুকৈ গধূলিৰ বাবে পাৰ্টি এটা আয়োজন কৰিছোঁ। বোলা যিখিনি প্ৰিপেৰেশ্যন কৰিবলৈ বাকী আছে গোটেইখিনি কৰি লওঁগৈ। বোলা বোলা